ভাল লাগিছে অহাৰ কাৰণে মই ভবা নাছিলোঁ যে আহিব বুলি লগ কৰিব বুলি আৰু এয়া মোৰ লগত আছে জীৱনৰ ৰং দাদা খুৱাইছে মৰমত আকৌ কি খুৱাইছে মাছ সকলোখিনি হেল্ল' এভৰিৱান আশা কৰোঁ সকলো ভালে আছে কৃষ্ণাংকৰ অন্য এটা ব্লগলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি আমাৰ ঘৰত আলহী আহি আছে চ' আপোনালোকৰ আগত এটা ৰেচিপিও শ্বেয়াৰ কৰিম আৰু আলহী কোন হয় তেওঁকো দেখাম আৰু 10টা বাজি গ'ল তেওঁ ফোন কৰিছে আহি আছোঁ বুলি আৰু যাওঁ এতিয়া মই পাকঘৰলৈ মোক সহায় কৰি দিব বায়ে তো ৰেচিপিটো হৈছে আজি ফিছ কাৰী বনাম গতিকে ব'লক আৰু ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভ কৰোঁ আৰু কোনো শেষলৈকে স্কিপ নকৰাকৈ চাই থাকিব দেই ব'লক এতিয়া ভিডিঅ'লৈ যাওঁ আৰু মোক সকলোৱে সুধি আছিলে মোক কিয় মুখত ইমান গুটি উঠিছে এইকেইদিন মোৰ স্কিনটো মানে যেতিয়া মই NCC কৰিছিলোঁ ন NCC কৰোঁতে মানে এনি টাইম ৰ'দত থকা হয় যে তেতিয়াৰ পৰা মানে এনেকৈ দাগবোৰ মানে পৰি গ'ল আৰু দাগবোৰ পৰি যোৱাৰ পাছত কেতিয়াবা মাজে মাজে মানে এনেকৈ গুটি উঠে আৰু খুব বিষ হয় এতিয়া মই আকৌ আগতে শিৱসাগৰত দেখাইছিলোঁ ভাল নহ'লে কিন্তু মই এতিয়া আকৌ তেজপুৰত এজনৰ মোৰ ভাল চিনাকি হয় তেওঁক দেখাইছোঁ কালিৰ পৰা লগাই আছোঁ দৰৱ ভাল হ'ব আৰু এতিয়া আপোনালোকে চিন্তা কৰিব নালাগে ভাল হৈ যাব এইবোৰ লাইট কেছ হয় নাই ব'লক এতিয়া পাকঘৰলৈ যাওঁ এয়া মই বিলাহী কাটি থৈছোঁ 6টামান তাৰপিছত পিঁয়াজ ধনিয়া তাৰপৰা এই নহৰু আদা আৰু এইফালে সৰিয়হ তিয়াই থৈছোঁ আৰু এখন চব্জিৰ কাৰণে আলু ভাজি আছে তাৰপিছত এয়া পিঁয়াজ তাৰপৰা ইয়াতো থৈছোঁ আদা নহৰু চব মানে এক্সট্ৰা কৰি লৈছোঁ এইখিনি আৰু আজি মই ৰৌ মাছ লৈছোঁ আৰু এয়া মাছৰ পিচকেইটা মই চাইজটো ইমানেই কৰিছোঁ আৰু এতিয়া মই পিঁয়াজ ধনিয়া এতিয়া মই মিক্সাৰ একদম ভালকৈ পিচি লওঁ এয়া মই ভৰাই লৈছোঁ এতিয়া পিচি লওঁ সোনকালে এয়া আৰু ইয়াৰ লগত মই আদা নহৰু দি দিছোঁ এয়া হৈ গৈছে আমাৰ পেষ্টখিনি ৰেডি হৈ গ'ল আৰু ইয়াৰ পৰা মই এতিয়া 2 চামুচ লৈ পিনি মেৰিনেট কৰিবৰ কাৰণে ইয়াত মাছখিনি দি দিম আৰু এতিয়া মই বাতিটো গোটেইখিনি উলিয়াই আজৰি কৰি লওঁ সৰিয়হখিনি এইটোতে পিচি লওঁ এইটোতে মই সৰিয়হখিনি পিচি লওঁ আৰু আমাৰ সৰিয়হ একদম পিচি হৈ গৈছে এতিয়া সৰিয়হখিনি বাতিটোত মই আজৰি কৰি লওঁ একেবাৰে তাৰপৰা এইটো মই অকণমান ধুই পেলাই আকৌ বিলাহীখিনি একেবাৰতে মই পিচি ল'ম এতিয়া মই মাছখিনি আগে মেৰিনেটটো কৰি লওঁ ইয়াত দিছোঁ মই ধনিয়া পাউডাৰ জিৰা পাউডাৰ আৰু ইয়াত ৰেড চিলি পাউডাৰ অকণমান দি দিছোঁ কালাৰ আহিবৰ কাৰণে আৰু ইয়াত মই মিঠাতেল দিছোঁ 2 চামুচ দিছোঁ দেই আৰু এই কাজি নেমুটো ৰসটো অকণমান চেপি দিছোঁ যাতে মাছটো ভাগি নাযায় এতিয়া মই ধুনীয়াকৈ মোহাৰি অকণমান মেৰিনেটটো কৰি লৈছোঁ আৰু হালধি দি লওঁ একেবাৰতে হালধি এচামুচ দিছোঁ আৰু নিমখো অকণমান মই দি দিওঁ ইয়াতে আধা চামুচ দিছোঁ নিমখ আৰু এই দৈ আছিল মোৰ লগত মই দৈ অকণমান দি দিলোঁ আৰু এতিয়া মই ধুনীয়াকৈ হাতেৰে মই মেৰিনেট কৰি খুব মই আধা ঘণ্টা ৰাখি থ'ম বেছি নাৰাখোঁ মই আধা ঘণ্টাই ৰাখি থ'ম বেছিকৈ ৰাখিব পাৰিলে ভাল দেই একদম বিৰাট টেষ্টি হয় এয়া মেৰিনেট কৰি হৈ গ'ল এতিয়া মই অকণমান ঢাকি পেলাই থৈ দিওঁ আৰু বিলাহীখিনিও পিচি লওঁ একেবাৰতে এয়া আমাৰ হৈ গৈছে বিলাহী ৰেডি এয়া পিচি মেলি চব আজৰি হ'ল আৰু এইখিনি হৈছে আদা নহৰু পেষ্ট তাৰপিছত দৈ এয়া হৈছে সৰিয়হ আৰু এইখিনি বিলাহী আৰু এইখিনি মই মেৰিনেট কৰি ৰখা মাছ আৰু এতিয়া মই কেৰাহী পাতি তেল দি দিলোঁ আৰু মাছ ফ্ৰাই কৰিম যিহেতু তেল অলপ সৰহকৈ দিম মই ইয়াত তেল দি দিছোঁ অলপ মানে নিজৰ আন্দাজমতে দি দিব তেলটো আৰু মই এইফালে ভাজিম আলু ভাজিবৰ কাৰণে মই ইয়াত জিৰা দিলোঁ আৰু ইয়াত দি পিঁয়াজ এনেকৈ ধুনীয়াকৈ লৰাই হালধি দি দিম আধা চামুচ আৰু এইফালে তেল মোৰ গৰম হৈ আছে আলুখিনি বনাই লওঁ তাৰপৰা এইফালে মাছ দি দিলোঁ এইফালেও মই দুইফালে মানে বনাই আছোঁ এয়া মই ধুনীয়াকৈ মাছটো ফ্ৰাই কৰি লওঁ আৰু এইফালে মোৰ আলু ভাজি হ'বই হ'ল আৰু বেছি টাইম নাই চাওকচোন বহুত ধুনীয়া কালাৰ আহিছে অলপ জ্বলা দিছোঁ ইয়াত একেবাৰতে এটা চাইড সিজাই লৈছোঁ দেখিছোঁ নহয় আৰু মোৰ আলু ভাজি হৈ গ'ল এয়া এতিয়া মই গেছটো অফ কৰি দিওঁ আৰু এয়া মাছ একদম পুৰা ফ্ৰাই হৈ গ'ল ইয়াত মই যিহেতু বাটাৰ দিম বাটাৰটো থৈ দিছোঁ ব'লক এতিয়া এইখিনি বনাই লওঁ
আৰু মই মাছ ফ্ৰাই কৰা একেখন কেৰাহীকে লৈ লৈছোঁ তেল মই একেখিনিকে লৈ লৈছোঁ আদা নহৰু পিচি লৈছিলোঁ যিহেতু এইটো মই দি দিম এতিয়া ইয়াত পিঁয়াজ আদা নহৰু আছে আৰু ধনিয়া পাত কেইখিলামান আছে ধনিয়া পাউডাৰ জিৰা আৰু দি দিম এতিয়া সৰিয়হখিনি দি দিওঁ আৰু দিম এতিয়া ইয়াত হালধি আৰু মই এইখিনি পানী অকণমান ইয়াত দি দিওঁ আৰু এতিয়া ভালদৰে লৰাই পেলাই মই ঢাকনখন মাৰি দিওঁ 5 মিনিটমান ৰাখিম এনেকৈ তাৰপৰা এয়া হৈ গৈছে এইটো ধুনীয়াকৈ উতলিছে দেখিছে নিজৰ মানে তেলখিনি ওলাই দিছে আৰু এতিয়া মই ইয়াত বিলাহীখিনি দি দিওঁ পিচি থোৱা এয়া মই বিলাহীখিনি দি দিলোঁ আৰু এতিয়া মই ভালদৰে লৰাই মেলি এইখিনি আৰু 2 মিনিটমানৰ কাৰণে এইখিনি মই ঢাকি থৈ দিম এতিয়া এয়া মই এতিয়া খুলি দিলোঁ এইখিনি দেখিছেনে একদম ধুনীয়াকৈ তেলখিনি ওপৰলৈ ওলাই আহিলে আৰু এটা বস্তু বনাম কৈছিলোঁ যে এইকাৰণে আছে সান্দহ দেখিছে নহয় এয়া আৰু এইফালে মোৰ সৰিয়হ বিলাহীখিনি একদম ধুনীয়াকৈ সিজি গৈছে এতিয়া মই ইয়াত পানী দিম আৰু ইয়াত মই এতিয়া পানী দি দিলোঁ ভালদৰে লৰাই ল'লোঁ আৰু এতিয়া মই ইয়াত সোৱাদ অনুসৰি নিজে নিমখটো দি দিব আন্দাজমতে আৰু মই হাতে নিমখ দিছোঁ কাৰণ মই চামুচে দিলে আন্দাজটো নাপাওঁ যে সেইকাৰণে মই হাতে দিছোঁ আৰু এতিয়া বহুত ধুনীয়া উতলটো আহি গ'ল এতিয়া মই মাছ দি দিম ইয়াত আৰু ইয়াত মই এতিয়া পেটু ভাজি বনাম তো ইয়াত মই দি দিম পিঁয়াজ আদা নহৰুখিনি পিচি থৈছিলোঁ সেইখিনি দি দিলোঁ আৰু ইয়াত দিম এতিয়া মই নিমখ আৰু হালধি দি দিছোঁ আধা চামুচ আৰু এফালে বনাই আছে মই মোবাইল ধৰি হৈ হেল্প কৰি দিছোঁ আৰু এতিয়া এইখিনিতো ধুনীয়াকৈ সিজি গ'ল এতিয়া মই ইয়াত দি দিছোঁ বাটাৰ 2 চামুচ দি দিম মই এয়া বাটাৰ 2 চামুচ হ'ল এয়া বাটাৰ দি দিলোঁ আৰু অকণমান সিজাই পেলাই এইফালে মোৰ মাছ হৈ গ'ল তাৰপিছত এইফালেও মই বনাই আছিলোঁ যে সেই পেটু ভাজি সান্দহ এয়া বছ এইখিনি হৈ গ'ল ৰেডি তাৰপিছত এইখিনি এতিয়া হৈ যাব আৰু আমাৰ আলহী পাই গ'লহি এই আলহীক দিছোঁ এতিয়া ফাৰ্ষ্টতে দিলোঁ চৰবত তাৰপৰা এতিয়া চাহ দিছোঁ আৰু কিনো ইমান ভিডিঅ' কৰি থাকিম তেওঁতো ভিডিঅ' কৰাতে বিজি হৈ আছে এয়া আমাৰ ফিছ কাৰী তৈয়াৰ হৈ গ'ল যদি আপোনালোকে ঘৰত কেতিয়াবা বনাই মোক কমেণ্টত ক'ব দেই আৰু দেখিবলৈতো খুবেই ধুনীয়া হৈছে অ'কে আপোনালোকে দেখিলে নহয় আলহী আহি চাহ তাহ খাই মেলি আজৰি এতিয়া আমি সোনকালে খাই ভাত চাত খাই ওলাই যাব লাগে ব'লক এতিয়া যাওঁ আমি ভাত খাবলৈ তালৈ চব লৈ যোৱা হৈছে বাইহেঁতে তাত সজাই দিছে তো আমি এতিয়া ভাত চাত খাবলৈ বহি ল'লোঁ এইফালে আমাৰ দাদা হাই হেল্ল' নমস্কাৰ একো খোৱা নাই ভিনদৌৱে এতিয়া খাব আৰু এয়া বহি লৈছে আমাৰ ভিনদৌ কেনেকুৱা মজা হে চব টেষ্ট কৰিছেনে চব টেষ্ট কৰিছোঁ মানে মাছ মোৰ প্ৰিয় মানে যোনে বনালে ভালেই লাগিব মই বনাইছোঁ মৰম লগা ছোৱালীজনী বনাইছে আৰু এইফালে সান্দহ আৰু পেটু ভাজি আছিলে আলু ভাজি তাৰপৰা মাছ সান্দহ দিছা নেকি ঘৰৰ পৰা অনানে ঘৰৰ পৰা অনা একদম এই দাদাজনক আমি ফুৰাব নিব লৈছোঁ বৈষ্ণৱ আহা আকৌ কি কৰিছা গতিকে ব'লক গাড়ীত উঠি লওঁ আমি এতিয়া আমি আহি আছো এতিয়া একেবাৰে লগ পাই আছো তেজপুৰত ঠিক আছে ব'লক এতিয়া আৰু এয়া মোৰ লগত আছে জীৱনৰ ৰং দাদা নমস্কাৰ এতিয়াহে চিনাকি কৰি দিছোঁ ঘৰত খুৱাই বুৱাই মেলি জীৱনৰ ৰং দাদা বুলি যদি কয় প্ৰণৱ যদি চুতীয়া বুলি যদি কয় ভাল নাই নামটো মানে নহয় আমি মানে জীৱনৰ ৰং বুলিয়ে চিনি পাওঁ যিহেতু মানে সেইবুলি সেইকাৰণে কিনাৰলৈ আহিছোঁ মানে চিনাকি কৰিবলৈ ঘৰত সময় নাপালোঁ যে এতিয়া সেইকাৰণে চিনাকি কৰি দিছোঁ ঘৰত ক'ত সময় পাব ৰঙা চাহ খুৱাইছে মৰমত আকৌ কি খুৱাইছে মাছ সকলোখিনি মৰমত খুৱাইছে কেনেকুৱা লাগিলে এতিয়া সেইটো একদম বহুত ভাল লাগিলে জীৱনৰ ৰঙৰ পৰিয়ালে যদি চাই আছে ভণ্টিজনীক অকণমান মৰমটো দি দিয়ক মৰমীয়াল হয় চেষ্টা কৰি আছে ইয়াকে লগ পাই বহুত বেছি ভাল লাগিল দাদা লগ পাম আমি একদম লগ পাম তেজপুৰ আহিলে ফোন ফোন কৰিম তাৰপৰা লগ পাম আৰু আমাৰ বৈষ্ণৱৰ কাৰণে এতিয়া এয়া আইচক্ৰীম কিনি দিছে বৈষ্ণৱৰ কাৰণে মজা পাহৰিয়ে দেখিছে দেখি পেলাই এইফালে মৰম লগা ভণ্টি আয়ো মোক দিছে আয়ো থেংক ইউ
আৰু এইটো আমাৰ সুকন্যা বাৰ কাৰণে আইও চবকে দিছে আইও অ'কে আমি যাওঁ আৰু আকৌ লগ পাম বাই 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 যাব দেই আৰু আমি এতিয়াও হোটেল KRC পেলেচত আছোঁ এই বাইদেউজনী আমাক ইনভাইট দিছিল আজি কিন্তু ইমান ধুনীয়া আয়োজন কৰিছে বুলি আমি গম নাপাওঁ কিন্তু বহুত বেছি ভাল লাগে এতিয়া আমাক ইমান ধুনীয়াকৈ ডিনাৰ এৰেঞ্জ কৰিছে এয়া দেখিছেনে ফ্ৰাইড ৰাইচ হয় আৰু চিকেন দিছে ত' থেংক ইউ বাইদেউ আৰু এইফালে ইমান দূৰৰ পৰা আপোনালোকে আহিছে মানে মোৰ বহুত ভাল লাগিছে অহাৰ কাৰণে মই ভবা নাছিলোঁ যে আহিব বুলি লগ কৰিব বুলি বহুত ভাল লাগিছে আপোনালোককো আমাৰো ভাল লাগিছে ইমানখিনি যে আমাক মৰম দিছে বৈষ্ণৱৰ কাৰণে বিশেষকৈ বৈষ্ণৱৰ ডাঙৰ ফ্ৰেণ্ড হয়ও আৰু এই বাগৰাকীয়ে কামৰ ব্যস্ততাৰ মাজতো ভিডিঅ' বনাই কিছুমান মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম আপোনালোকে এবাৰ চেক কৰিব আৰু আজি ভিডিঅ'টো ইমানেই কেনেকুৱা পালে জনাব আৰু বা ভাগৰ ভিডিঅ' সকলোৱে চাব দেই